डिब्रूगढ़ के आमलापट्टी स्थित नाट्य मंदिर प्रांगण में विश्व शांति की कामना से यज्ञ किया जा रहा है। 4 दिवसीय यज्ञ के पहले दिन शुभारंभ में जल यात्रा निकालकर ब्रह्मपुत्र नदी से कलश में जल लेकर यज्ञ शुद्धकरण किया गया। दूसरे दिन से यज्ञ में जजमानों के द्वारा हवन पूजन का कार्य चल रहा है। 11 कुंडी यज्ञ में 51 जजमान सपत्नी जोड़ों में बैठकर यज्ञ के पूजन कार्य को संपन्न कर रहे हैं। इस यज्ञ को संपन्न कराने के लिए बनारस स्थित परमा आनंदालय संस्कृत विश्वविद्यालय के 2 पंडित आए हुए हैं। साथ ही विभिन्न जगह से आए पुरोहित भाग ले रहे हैं। यज्ञ में डिब्रूगढ़ के अलावा आसपास के क्षेत्र के काफी संख्या में लोग उपस्थित होकर पुण्य के भागी बन रहे हैं। कल 27 अप्रैल को यज्ञ के अंतिम दिन पूर्ण आहुति की जाएगी। डिब्रूगढ़ से कैमरामैन मुन्ना घटवाल के साथ रिपोर्टर अरुण जैन की रिपोर्ट। राजहुआ नामघर प्रांगणत अनुष्ठित 4 दिनियाके अनुष्ठित हुआ श्री श्री महामृत्युंजय यज्ञ भागी आज आमार तृतीय दिन। आमी सौभाग्य बुलिए कब लागिब आमार निजर कारणे जे डिब्रुगढ़बासी राइजे এই यज्ञ भागीत सम्पूर्णरूपे स्वतस्फूर्तभावे सहारि आगबঢ়ाइছে। आपलोके निश्चय देखिবলৈ पाइছে जे आमार जी अतिरिक्त 10টা कुंडत आमी যজমান বহুৱাৰ ব্যৱস্থা কৰিছিলো তেখেতসকলে আহুতি প্ৰদান কৰি আছে। আমাৰ মুখ্য যাজ্ঞিকসকলে মূল কুণ্ডত আহুতি প্ৰদান কৰাৰ লগতে বাহিৰ আমাৰ অতিৰিক্ত 10টা কুণ্ডতো আন যজমানসকলে আহুতি প্ৰদান কৰি ৰাখিছে। আৰু আমাৰ কাইলৈ অন্তিম দিনা আমি আশাবাদী যে এই ক্ষেত্ৰত কাইলৈও আমি আজি যি ধৰণে যিটো সমাগম আমাৰ ইয়াত ঘটিছে কাইলৈ অন্তিম দিনাও আমাৰ একেধৰণে সমাগম ঘটিব। আমি পুনৰ ডিব্ৰুগড়বাসী ৰাইজক অনুৰোধ কৰিম আহক এই মহামৃত্যুঞ্জয় যজ্ঞভাগীৰ সকলোৱে সমভাগী হওক। ধন্যবাদ। বিশ্ব শান্তিৰ উদ্দেশ্যে ডিব্ৰুগড় আমোলাপট্টি নামঘৰ আৰু ডিব্ৰুগড় অঞ্চলৰ পুৰোহিত মণ্ডলীৰ একান্ত সহযোগিতাত এই আমোলাপট্টি নামঘৰ প্ৰাংগণত 4 দিনীয়া কাৰ্যসূচীৰে এই মহামৃত্যুঞ্জয় যজ্ঞ চলি আছে। যজ্ঞৰ উদ্দেশ্য সমগ্ৰ প্ৰাণী জগতৰ তথা প্ৰাকৃতিক পৰিৱেশ সুৰক্ষিত কৰাৰ উদ্দেশ্যে ইয়াত যজ্ঞ অনুষ্ঠিত হৈছে। আৰু এই যজ্ঞত প্ৰায় 50 জন যাজ্ঞিকে অংশগ্ৰহণ কৰিছে বিভিন্ন স্তৰৰ বিভিন্ন কামত। উল্লেখযোগ্য যে ইয়াত 2গৰাকী বানাৰসত অৱস্থিত সম্পূৰ্ণানন্দ সংস্কৃত বিশ্ববিদ্যালয়ৰ গৱেষক পণ্ডিতে অংশগ্ৰহণ কৰিছে আৰু অসমৰ বিভিন্ন প্ৰান্তৰ পৰা অহা পুৰোহিতসকলে ইয়াত অংশগ্ৰহণ কৰিছে। ৰাইজৰ একান্ত সহযোগত এই যজ্ঞৰ লগত সংগতি ৰাখি মহাভাৰতৰ ওপৰত এলানি কুইজ প্ৰতিযোগিতাও যোৱা কালি অনুষ্ঠিত হৈছে।